পানির নামত বরবি জিএমসির ঘোলা পানি যোগানেরে দায়িত্ব সামরিছে জিএমসিয়ে। কুয়াটো দূরের কথা, শৌচালয়তো ব্যবহার করব নি এই ঘোলা পানি। এই অভিযোগ মহানগরবাসীর, খোয়াপানিয়ে জ্বলা কলা খুয়াইছে একাংশ মহানগরবাসীক। মানে আপনার গাটো উঠলে আঠা আঠা লাগে, মুখত দিলে কিবা এটা গোন্ধ এটাও আহে পানিখিনি। বিশুদ্ধ খোয়াপানির নামত জিএমসিয়ে যোগান ধরেছে বরবি। গুয়াহাটির বিভিন্ন অঞ্চলত এতিয়া জিএমসিয়ে খোয়াপানির নামত যোগান দিছে এনেদরে ঘোলা পানি। পানিত উলাইছে কেঁচু আর মাটি, নাগরিকর গাত দেখা দিছে চর্মরোগে। গুয়াহাটির উজান বজার, নবগ্রহ, বারোবাড়ি অঞ্চলত এনেদরে জিএমসিয়ে ঘোলা পানি যোগান দিয়া কার্যত ক্ষুণ্ণ হয়ে পড়ছে এই সকল নাগরিক। নাগরিক সকলে অভিযোগ দিছে এয়া পানি খোয়াটো দূরের কথা, পায়খানত ব্যবহার করারও অনুপযোগী। সিহঁতৰ মেইনটেনেঞ্চটো ভাল নহয়, সেইটো কাৰণে হৈছে। আৰু ধৰক যিখিনি তাৰ ৰিফাইন কৰিব লাগে বা ব্লিচিং কৰিব লাগে সেইবিলাক মানা নাই, ডাইৰেক্ট পানীটো আনিছে, উঠাই পিনে ডাইৰেক্ট চাপ্লাই। এই যিটো ৰিচেণ্টলি আমাৰ কাউঞ্চিলাৰ হ'ল, তেওঁ কালি ফোন কৰি পানী এক গাড়ী আনিছিলে, আনি এইখিনি মানুহ লৈ দেখাই পালে এইখিনি পানীও ইমান ঠিক নহয়। এই পানীখিনি এতিয়া যিহেতু আমি লেতেৰা পানী আহিছে, যিহেতু আমাৰ পানীখিনি আৱশ্যক হোৱাৰ কাৰণে আমি নিজাববীয়াকৈ ধৰক ফিটকিৰি, চূণ, পটাচ এইবিলাক দি অলপ বিশুদ্ধ কৰি ব্যৱহাৰ কৰি আছোঁ। পানীখিনি বহুত মানে সমস্যা পৰিছে, আৰু মানে আপোনাৰ পানীখিনি ধৰি থৈ দিওঁ, গোটেই গেট পৰি থাকে। মানে গা ধুলে আপোনাৰ কি হৈছে, গা ধুই অহাৰ পিছত গাটো খজুৱতি উঠিছে আৰু আঠা আঠা হৈছে পানীখিনি, সেয়ে মানে বহুত দিগদাৰ হৈছে আৰু পানীখিনিক লৈ। এতিয়া ধৰকচোন পানীটোতো খুবেই বেয়া পানী। এতিয়া ধৰক আমি খাবলৈ পানী আঁতৰৰ পৰা কুঁৱাৰ পানী কৰি আনিব লগা হৈছে, কুঁৱাৰ পানীও ঘোলা, আৰু এয়া পানীটো গা ধোৱাৰো উপযোগী নহয়, খোৱাটো দূৰৰে কথা। সেই গতিকে আৰু এতিয়া চৰকাৰে সোনকালে কামখিনি কৰিলে হ'ল। এতিয়া শুনিছোঁ কিবা টেংকি চেংকি চাফা কৰি আছে, কিন্তু এতিয়া পানী দিয়ে কেতিয়া শুদ্ধ পানী? খোৱা পানীৰ নামত বছৰি কোটি কোটি টকা ব্যয় দেখুৱাই অহা জিএমচিৰ বিভাগীয় বিষয়া কৰ্মচাৰীৰ গাফিলতিৰ বাবেই এতিয়া এনেদৰে ঘোলা পানী পাই জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে এইসকল লোক। খোৱা পানীৰ নামত কি চলিছে, কিয় জিএমচিৰ কৰ্তৃপক্ষ ব্যৰ্থ হৈছে বিশুদ্ধ খোৱা পানী যোগান দিয়াত? যি সময়ত কেন্দ্ৰীয় চৰকাৰে জল জীৱন মিছন আঁচনিৰ জৰিয়তে ঘৰে ঘৰে বিশুদ্ধ খোৱা পানীৰ যোগান দিয়াৰ অভিযান আৰম্ভ কৰিছে, সেই সময়তে জিএমচিৰ এই ব্যৰ্থতাই প্ৰমাণ কৰিছে বিভাগটোৰ গাফিলতি। ভিডিঅ' জাৰ্ণেলিষ্ট মনমোহনৰ সহযোগত ৰঞ্জন চাকুৰ ৰিপৰ্ট, অসম লাইভ 24।